প্ৰথমতে মিউজিক সাৰ্কেল এটা বনাম ইয়াৰ ভিতৰত 8টা সিঙ্গেল ক্ৰচিয়া বনাম 1 2 3 4 5 6 7 8 জয়েন কৰি দিম জয়েন কৰি দিলো এতিয়া ইয়াতে দুটা চেইন লম ইয়াতে এতিয়া পাফ স্টিচ বনাম 8টা চেইনত 8টা পাফ স্টিচ বনাইছো এতিয়া আকৌ দুটা চেইন লম আৰু প্ৰথম চেইনটো আকৌ পাফ স্টিচ বনাম double crochet bone এতিয়া আকৌ নেক্সট চেইনটো আকৌ পাফ স্টিচ বনাম দুই
চেইনটো কমপ্লিট কৰি ললো এতিয়া আকৌ এটা ইয়াতে চেইন দি স্লিপ ষ্টিচেৰে জইন কৰি হৈ গ'ল এতিয়া আকৌ ইয়াতে দুটা চেইন এতিয়া আকৌ প্ৰথম চেইনটো এতিয়া এই ফাৰ্ষ্ট স্টিচটোত এটা ডাবল ক্ৰচে বনাম তাৰে নেক্সট চেইনটোত তাৰ নেক্সট চেইনটোত আৰু এটা ডাবল ক্ৰচে তাৰ নেক্সটত প্ৰথম চেইনটোত আকৌ ষ্টিচ বনাম আকৌ তিনিটা চেইন 1 2 3 আকৌ এটা চেইন পাতি তাৰ নেক্সট চেইনটোত বনাম ৰাউণ্ডটো বনাই লৈছোঁ মই ইমান ডাঙৰকৈ বনাই লৈছোঁ